সম্প্ৰতি বলি বিধান ব্যৱস্থাৰ ওপৰত বিতৰ্ক অব্যাহত থকাৰ সময়তে এই বিতৰ্কই এবাৰ চুই গৈছে লখিমপুৰৰ এখন ঐতিহাসিক দেৱালয়ক। লখিমপুৰ চহৰৰ মাজমজিয়াৰ ঐতিহাসিক পঞ্চানন দেৱালয়ত আগন্তুক দুৰ্গোৎসৱত বলি বিধান দিয়া নিদিয়াক লৈ সৃষ্টি হৈছে এতিয়া বিতৰ্কৰ। 1915 চনৰ পৰাই বলি বিধান ব্যৱস্থাৰ মাজেৰে দুৰ্গোৎসৱ অনুষ্ঠিত হৈ আহিছে এই দেৱালয়খনত। পিছে এইবাৰ দেৱালয়খনৰ পৰিচালনা সমিতিৰ একাংশ লোক আৰু স্থানীয় একাংশ ৰাইজে মত পোষণ কৰিছে যে বলি বিধান বন্ধ কৰিব লাগে এই দেৱালয়ত। ইতিমধ্যে পৰিচালনা সমিতিৰ বিষয়ববীয়ালৈ এই দাবী পত্ৰ প্ৰেৰণ কৰিছে একাংশ লোকে। কালি 29 জন মানুহৰ ভিতৰত 11 জন মানুহ ইয়াত উপস্থিত হ'ল আৰু তেখেতলোকে 11 জন মানুহে এটা ডিচিশ্যন লৈ বলি বন্ধ কৰিবলৈ এটা প্ৰস্তাৱ দিলে মোৰ হাতত, সম্পাদকৰ হাতত। তাৰ বিপৰীতে এতিয়া বলি বিধান ব্যৱস্থাৰ সপক্ষে যুক্তি দি জাঙৰ খাই উঠিছে হিন্দু যুৱ পৰিষদ আৰু বজৰং দলে। বলি বিধান বন্ধ হলে ভৱিষ্যতে এই ঐতিহাসিক দেৱালয়ত দুৰ্গোৎসৱ বন্ধ কৰি দিয়া হ'ব বুলিও হুংকাৰ দিছে হিন্দুত্ববাদী এই সংগঠনকেইটাই। ধাৰ ৰক্ষা মঞ্চৰ প্ৰতিজন সদস্য আমি কোনো কাৰণতে শান্ত নাথাকিম যদিহে তেওঁলোকে বলি বিধান কাৰ্যসূচী বন্ধ কৰে। অনাগত দিনত আমি তেওঁলোকক জনাইছোঁ যে বলি বিধান কাৰ্যসূচী যদি তেওঁলোকে কৰিবলৈ সক্ষম নহয় তেতিয়া এই মন্দিৰ ভাগত আমি হয়তো পূজা এইবাৰ বন্ধ কৰি দিয়া এটা কাৰ্যসূচী হাতত ল'ম। লখিমপুৰৰ পৰা ৰাহান উদ্দিন আহমেদৰ প্ৰতিবেদন, PNS News।